নমস্কাৰ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ অসম বাৰ্তা চেনেলৰ অন্য এটা ভিডিঅ'লৈ প্ৰিয়দৰ্শক অসমৰ জনপ্ৰিয় ইউটিউবাৰ ডিম্পু বৰুৱা আপোনালোক সকলোৰে মৰমৰ এজন ইউটিউবাৰ তেখেত পৰিছে বিপদত আকৌ এবাৰ সোমাই পৰিছে বিতৰ্কৰ মাজত জনপ্ৰিয় ইউটিউবাৰ ডিম্পু বৰুৱা ডিম্পু বৰুৱাই শেহতীয়াকৈ আপলোড যি ভিডিঅ' ৰাম মন্দিৰ প্ৰতিষ্ঠাৰ বিষয়ে ক'বলৈ যাওঁতে ৰামৰ দুই পুত্ৰৰ নাম লাভা আৰু কোচ বুলি ডিম্পুৱে কোৱা শুনা গ'ল ৰামৰ আছিল কোচ বা কোচা আৰু যিটো নাম হয়তো আপোনালোকে লাভা আৰু কোচ এনেধৰণৰ কেতিয়াও শুনা নাই সকলোৱে জানে ৰামৰ দুই পুত্ৰৰ নাম লভ আৰু কোষ আৰু এই সাধাৰণ কথাটো ডিম্পুয়ে যেতিয়া ভুলকৈ কলে বিপদত পৰিবলগীয়া হৈছে ডিম্পু আচলতে সকলোৱে বিতৰ্ক কৰিছে এই কথাক লৈ কাৰণ এজন মিলিয়ন ছাবস্ক্ৰাইবাৰ থকা ইউটিউবাৰে যেতিয়া এনেকৈ ভুলকৈ কয় সৰু সৰু কথাও ভুলকৈ কয় আৰু এনেকৈ কিছুমান কথা ভুলকৈ যেতিয়া বনায় ডাঙৰ ডাঙৰ ইউটিউবাৰে আৰু তেতিয়া সমাজত কেনেধৰণৰ প্ৰভাৱ পৰে আপোনালোক সকলোৱে জানে আৰু এই বিষয়ত আপোনালোকৰ মতামতবোৰ জনাবচোন আপোনালোকে কি ক'ব আচলতে ৰামৰ দুই পুত্ৰৰ নামটো ভুলকৈ কোৱাটো কিমান উচিত আপোনালোকৰ মতামতবোৰ এই ভিডিঅ'টো কমেণ্ট বক্সত জনাব বুলি আশা ৰাখিলোঁ